আজি আমাৰ সঁচাকৈ দুৰ্ভাগ্যৰ বিষয়। অসমখনৰ আমি এনেকুৱা এজন মুখ্যমন্ত্ৰী পাইছোঁ, আপোনালোকে চাওক মুখ্যমন্ত্ৰীজন কিহবাৰ লগত তুলনা হয় নেকি? আজি অসমৰ 3,40,00,000 মানুহৰ তেওঁ মুখ্যমন্ত্ৰী, কিন্তু এই মুখ্যমন্ত্ৰীজনে কি কৈছে? যেতিয়া আজমল ডাঙৰীয়াই ক'লে, ঠিক আছে, আজমল ডাঙৰীয়াই পলিটিকেল হেৰিয়াত ক'লে যে মই হিমন্ত বিশ্বকো কিনি ল'ব পাৰোঁ, মুখ্যমন্ত্ৰীয়ে তাৰ উত্তৰত কি ক'ব লাগিছিল? মুখ্যমন্ত্ৰী কেতিয়াও বিক্ৰীযোগ্য মানুহ নহয়। এতিয়া দুই বড়ো ভাইৰ মাজত আজি সংঘাত লগাই আছে, সেইবিলাক ৰাইজে বুজি পাইছে। গতিকে সেইকাৰণে এই দুটা দলৰ কথা বিশেষ ক'বলগীয়া নাই বুলি মই ভাবোঁ। এতিয়া শুনক, দিলীপ শৰ্মাই যিটো চিঠি লিখিছে মোলৈ আৰু যিটো তেওঁ আপোনাৰ ফেচবুকত তেওঁ যিটো পোষ্ট দিছে তাত তেওঁ লিখিছে যে মই নিতান্ত ব্যক্তিগত কাৰণ বুলি কৈছোঁ। এতিয়া ব্যক্তিগত কাৰণত যোৱা মানুহ এজনে তেওঁ ব্যক্তিগত কাৰণত গৈ বিজেপিত যোগদান কৰিছে, হয়তো তেওঁ ভাবিছে যে বিজেপিৰ যোগেদি তেওঁ ৰাজনৈতিক উত্তৰণ বেছি কৰিব পাৰিব, তেনেকুৱা হয়তো ভাবিছে, গতিকে তেওঁ গৈছে। মই তেওঁক শুভেচ্ছা জনাইছোঁ, তেওঁ ভৱিষ্যত উত্তৰোত্তৰ ৰাজনৈতিক তেওঁ যিহেতু আশা কৰি গৈছে, তৃণমূলত তেওঁ ৰাজনৈতিক উত্তৰণ হয়তো নাই দেখা, বিজেপিত দেখিছে। গতিকে যদিও আমি সকলোৱে বিজেপিক আজি ঘৃণা কৰোঁ, তেওঁ হয়তো ভাল পাইছে বিজেপিক, গৈছে, যাওক। মই খালি মোৰ পিনৰ পৰা তেওঁৰ ভৱিষ্যত উত্তৰণটোহে মই কামনা কৰিছোঁ। নাই, সেইটো কোনোবাই কোৱাটোত মই বাধা কেলে দিম? কোনোবাই কৈছে, যাৰ যি মন আছে কৈ থাকক, কোনোবাই ক'ব খুজিছে কি কি ক'লে? অঁ নহয়, সেইটো চাওক, আজি আমাৰ সঁচাকৈ দুৰ্ভাগ্যৰ বিষয়। অসমখনৰ আমি এনেকুৱা এজন মুখ্যমন্ত্ৰী পাইছোঁ, আপোনালোকে চাওক মুখ্যমন্ত্ৰীজন কিহবাৰ লগত তুলনা হয় নেকি? আজি অসমৰ 3,40,00,000 মানুহৰ তেওঁ মুখ্যমন্ত্ৰী, কিন্তু এই মুখ্যমন্ত্ৰীজনে কি কৈছে? যেতিয়া আজমল ডাঙৰীয়াই ক'লে, ঠিক আছে, আজমল ডাঙৰীয়াই পলিটিকেল হেৰিয়াত ক'লে যে মই হিমন্ত বিশ্বকো কিনি ল'ব পাৰোঁ, মুখ্যমন্ত্ৰীয়ে তাৰ উত্তৰত কি ক'ব লাগিছিল? মুখ্যমন্ত্ৰী কেতিয়াও বিক্ৰীযোগ্য মানুহ নহয়, তেওঁক কোনেও কিনা বেচাৰ কথা আহিব নোৱাৰে মুখ্যমন্ত্ৰী। কিন্তু মুখ্যমন্ত্ৰীজনে কি ক'লে যে মোক আজমলে কিনিব পাৰিব, 15,00,000 কোটি টকা মোৰ মূল্য, 15,00,000 কোটি, 15,00,000 কোটি টকা দিলে মোক কিনিব পাৰিব। হয়, 15,00,000 কোটি টকাটো বহুত ডাঙৰ অংক, আজমলৰ হাততো নাই, আমি সেইটো জানো, কিন্তু মুখ্যমন্ত্ৰীজন 15,00,000 নালাগে, অসীম টকা, সাগৰৰ মহাসমুদ্ৰৰ সমান টকা হ'লেও মুখ্যমন্ত্ৰী কেতিয়াও তাৰ লগত তুলনা নহয়। মুখ্যমন্ত্ৰী হৈছে ৰাইজৰ এজন প্ৰতিনিধি, গতিকে মুখ্যমন্ত্ৰীজনে নিজকে যে 15,00,000 নালাগে, তাতোতকৈও বেছি, 15,00,000 কোটি নালাগে, হাজাৰ, এইটো কি বুলি কয়, 00,00,000 কোটি টকা কওক, তথাপিও মুখ্যমন্ত্ৰীৰ মুখৰ পৰা তেওঁ বিক্ৰী হ'ব বুলি শব্দটো ওলাব নালাগিছিলে। তেওঁ তাৰমানে তেওঁ অসমৰ মানুহক বিক্ৰী কৰিব বিচাৰিছে, তেওঁ অসমৰ মানুহকে বিক্ৰী কৰিব খুজিছে। গতিকে এই মানসিকতাটো মুখ্যমন্ত্ৰী, আমি সঁচাকৈ দুৰ্ভাগ্য, আমি গৰিহণা দিছোঁ। কি ক'লে? নহয়, বিজেপিয়ে এইটো জইন কৰিলে কৰিব পাৰে বুলি ক'ব পাৰে, মই জইন কৰোঁ নকৰোঁ সেইটো মোৰহে কথা। মই যদি বিজেপিত জইন কৰিব বিচাৰিলোহেঁতেন মই বহুত আগতে যাব পাৰিলোহেঁতেন। মইতো কংগ্ৰেছৰ পৰা মই বিজেপিত যোৱা নাই নহয়, মই কংগ্ৰেছৰ পৰা তৃণমূলত আহিছোঁ আৰু ফাইট কৰিবৰ কাৰণে, এগ্ৰেছিভলি ফাইট কৰিবৰ কাৰণে। গতিকে মোকতো বহুত অফাৰ আগতেই দিছিলে, আমিতো যোৱা নাই। নাই, সেইটো শুনক, কমলাক্ষই কি কৈছে নকৈছে মই তাৰ উত্তৰ নিদিওঁ। কমলাক্ষ এজন কাৰ্যকৰী সভাপতি, মই এটা দলৰ সভাপতি, মই কমলাক্ষৰ কথাত মই উত্তৰ নিদিওঁ। নাই নাই, ভূপেন বৰাই যি কৈছে কওক, বেলেগ পাৰ্টীয়ে কি কৈছে কওক, আমি এটা বৃহৎ উদ্দেশ্যত লগ লাগিছোঁ, দেশৰ সংবিধান গণতন্ত্ৰ ৰক্ষাৰ কাৰণে আমি 26টা দল লগ লাগিছোঁ ইণ্ডিয়া এলায়েন্স কৰি। গতিকে কোনোবা উশৃংখল মানুহে কিবা ক'ব পাৰে কাৰোবাৰ স্বাৰ্থত, কিন্তু আমি শেষ মুহূৰ্তলৈকে আমি চেষ্টা কৰিম যে আমি এনেকুৱা কোনো কথা নকওঁ যিবিলাক কথাই আমাৰ এই দলটো, আমাৰ এই যিটো ইণ্ডিয়া এলায়েন্সৰ মাজত মতবিৰোধ সৃষ্টি কৰি যাতে মহান উদ্দেশ্যৰ পৰা আমি যাতে আঁতৰি নাযাওঁ। আমাৰ মহান উদ্দেশ্য বিজেপিক প্ৰতিৰোধ কৰা, দেশৰ গণতন্ত্ৰ ৰক্ষা কৰা, সেইটোৰ স্বাৰ্থত মই কমলাক্ষৰ ষ্টেটমেণ্টৰ মই কোনো উত্তৰ নিদিওঁ। দাদা, ইতিমধ্যে
AIUDF BPFৰ ওপৰত কবলগীয়া বিশেষ নাই, এইকাৰণে নাইকিয়া AIUDFটো মানুহে অলৰেডি AIUDF বেছিকেলি সংখ্যালঘু ৰাইজক লৈ, ইছলাম ধৰ্মৰ সংখ্যালঘু ৰাইজক লৈ এটা আৱেগ সৃষ্টি কৰি আজমল ডাঙৰীয়াই গঠন কৰিছিলে আৰু ৰাইজেও বিশ্বাস কৰিছিলে। কিন্তু এতিয়া পৰৱৰ্তী কালত শেহতীয়া যিটো বিজেপি চৰকাৰ, এতিয়া দুই বড়ো ভাইৰ মাজত আজি সংঘাত লগাই আছে, সেইবিলাক ৰাইজে বুজি পাইছে। গতিকে সেইকাৰণে এই দুটা দলৰ কথা বিশেষ ক'বলগীয়া নাই বুলি মই ভাবোঁ। নাই, কোকৰাঝাৰ সমষ্টিটো আমিতো বিচাৰিছোঁ, কাৰণ আমাৰ সাংগঠনিক দিশৰ পৰা যে মানে যিটো ইণ্ডিয়া এলায়েন্সৰ যিবিলাক অংশীদাৰ দল, যদিও ছাব্বিছটা দল, ইয়াততো ছাব্বিছটা দল নাই, ইয়াত বেছিকেলি ইণ্ডিয়া এলায়েন্সৰ এইকেইটা দলহে ইয়াত আছে, মানে বিশেষকৈ BTR, কংগ্ৰেছ আছে কিছু পৰিমাণে, আমি তৃণমূল নতুনকৈ আহি আমি গোটেইখিনি সোমাইছোঁ, অলপ চেগা চুৰুকাকৈ CPM আছে ঠাই বিশেষে, আৰু বিশেষকৈ CPI-টো ইমান তেনেকৈ নাই, যিয়ে নহওক বাকীবিলাক হয়তো আছে, কিন্তু মই বেছিকেলি এইকেইটা দলৰ কথা কৈছোঁ। বাকী অলপ চলপ ৰাইজৰ দল আৰু অকণমান কি জাতীয় পৰিষদ অকণমান আছে, কিন্তু বাকীবিলাক দল ইয়াত নাই। এতিয়া এই গোটেই দলবিলাকৰ ভিতৰত আমি তৃণমূল হৈছোঁ আটাইতকৈ শক্তিশালী ইয়াত, যদিও আমাৰ কোনো MLA নাই, MP নাই, বা আমাৰ আমি ইলেকশ্যন খেলাই নাই, কিন্তু আজি ডেৰটা বছৰত আমি যিধৰণে BTRত আমি তৃণমূল মানে অৰ্গেনাইজ কৰিছোঁ, আমাৰ যিবিলাক এক্টিভিটি আপোনালোকে দেখিছে, গাঁৱে ভূঞে সভা সমিতি আন্দোলন, এই গোটেই এক্টিভিটিবিলাকৰ পৰা, আৰু BTRৰ ৰাইজেও এইটো কথা কয় যে আমাক এটা নতুন লাগে ইয়াত। আমি BPFক টেষ্ট কৰিলোঁ, UPPLক পালোঁ, AGPক পালোঁ, কংগ্ৰেছক পালোঁ, BJPক পালোঁ, UDFক পালোঁ, আমি সবকে পালোঁ। গতিকে আমাৰ এইবিলাক পাৰ্টিৰ প্ৰতি আমাৰ এতিয়া অনীহা ফেদাপ, গতিকে আমাক পশ্চিমবংগৰ মমতা দিদিয়ে তাত যিধৰণে তৃণমূলক লৈ ৰাইজৰ কাম কৰিছে, তেনেকুৱা এটা দল আমাক BTRত লাগে, আৰু সেইকাৰণে তৃণমূলক BTRৰ ৰাইজে আঁকোৱালি লৈছে। নহয়, সেইটো ক'ব পাৰে, সেইটো কোৱাততো তেওঁলোকে নহয় চব পাৰ্টীয়ে ক'ব পাৰে, এইটোতো কথাটো কোৱাত, ছিটটো বিচৰাত সকলোৰে অধিকাৰ আছে, সেইটো বিচাৰিব। কিন্তু আল্টিমেটলি যেতিয়া ছিট শ্বেয়াৰিং হ'ব, তেতিয়া বহুতবিলাক দিশ চিন্তা কৰা হ'ব, সেইবিলাক গোটেইবিলাক দিশ চিন্তা কৰি তেতিয়া ডেফিনেটলি এটা পাৰ্টীহে পাব, আৰু সেইটো আমি তৃণমূলে শেষ মুহূৰ্তত আমি পাম বুলি আমি আশাবাদী, কাৰণ ডেফিনেটলি প্ৰথমতে সংগঠনৰ কথাটোৱে চাব লাগে। NDAক প্ৰতিৰোধ কৰিবলৈ প্ৰস্তুতিটো এইবিলাকেই, এই ধৰক আমি আজি এনেকুৱাকৈ বিভিন্ন ঠাইত আমি লিডাৰশ্বিপ ট্ৰেইনিং, আমি অলৰেডি লোকসভাৰ কাৰণে টকিং পইণ্ট কৰি কেনেকৈ ৰাইজৰ মাজত যাব লাগিব সেই ট্ৰেইনিংবিলাক আমি অলৰেডি ষ্টাৰ্ট কৰিছোঁ, সভা সমিতি কৰিছোঁ, জনসংযোগ কৰিছোঁ, আৰু ছাব্বিছটা দল লগ লাগিছে যাতে ভোট বিভাজন নহয়, ভোট বিভাজন যাতে নহয় বিৰোধীৰ, তাৰ কাৰণে আমি সব লগ লাগিছোঁ। গতিকে NDAক প্ৰতিৰোধ কৰিবলৈ এইবিলাকেই আমি ব্যৱস্থা লৈছোঁ। আমি এতিয়া আপুনি যিটো কথা কৈছে সেইটো হৈছে হাইপ'থেটিকেল কথা, হাইপ'থেটিকেল কথাত আমি উত্তৰ নিদিওঁ, ধাৰণাৰ ওপৰত। ধাৰণাটো আপুনি বহুত ধৰণে কৰিব পাৰে, যিকোনো ধাৰণা কৰিব পাৰে, গতিকে ধাৰণাৰ ওপৰত আমি উত্তৰ নিদিওঁ। আমি পজিটিভ, আমি এটা পজিটিভ চিন্তাধাৰা লৈ সদায় আমি কাম কৰিছোঁ, আমি কেতিয়াও নিগেটিভ নাভাবোঁ, আমি ছিট পামেই আৰু আমি জিকিমেই, আমি তেনেকৈয়ে ভাবি আছোঁ। নাই, আমিতো ডিমাণ্ড কৰোঁতে আমি পাঁচটা ছিট ডিমাণ্ড কৰিছোঁ, এইটো নিয়মেই, এটা ডিমাণ্ডটোতো সদায় এটা কৰিবই লাগিব। কিন্তু বাস্তৱতা গোটেই ইণ্ডিয়া এলায়েন্সৰ গোটেই তেখেতসকলৰ শীৰ্ষ নেতৃত্বই দলৰ গোটেই গ্ৰাউণ্ড ৰিপৰ্টবিলাক চাই তেওঁলোকে যেইটা ছিট দিব, কেইটা দিয়ে, কি সিদ্ধান্ত হয়, তাৰ ওপৰত নিৰ্ভৰ কৰিব।